28 नं गोखाईगांव विधानसभा समष्टित डिपिएफर खहनिया गोखाईगांव महकुमार अंतर्गत भूमरा बिलत अनुष्ठित एखन सभात प्राय 150 गराकी लोके UPPL दलत जोगदान करे यारे हरसंख्यक लोके BPF दलर सक्रिय कर्मी आसिल दलटोर शासनकालत भूमरा बिल VCDCर विभिन्न दायित्वत आसिल सभाखनत अंशग्रहण करा UPPL दलर कार्यवाही सदस्य উইলসন হাজদাই নব সদস্যসকলক ফুলাম গামোচা পিন্ধাই স্ম আদৰণি জনায় আমাৰ লৰ্ডেন মোল্লা প্ৰেসিডেণ্ট নিজামুদ্দিন স্যার জেনারেল সেক্রেটারি ইউপিপি জেনারেল সেক্রেটারি আমি লিষ্ট চাই আছো এরাউন্ড 170 প্লাস মানুহে বিভিন্ন দলৰ পৰা আজি জইন কৰিছে আৰু মেইন মেইন লিডাৰছ বিলাক যি সকল আছে এই অঞ্চলৰ মেইন মেইন লিডাৰছ তেখেতসকলে জইন কৰিছে আৰু মোক যিটো ইনফৰমেশ্যন দিয়া গৈছে যে এই অঞ্চলত আৰু BPF নাই গোটেইখিনি BPF কমিটি যি আছে সব কাৰ্যকৰ্তাবিলাকে আজি তাৰিখত UPPL দলত যোগদান কৰিলে তো ভৱৰাবিল অঞ্চল BPFৰ পৰা ক্লিয়াৰ হৈ গ'ল কমপ্লিটলি এতিয়া UPPL দলত আহি গৈছে তাকে যিকোনো সম্প্ৰদায়ৰ মানে সঁচাকৈ সচেতন হৈ গৈছে তেখেতসকলে গম পাইছে যে এই কেইমাহমানত আমাৰ যি চৰকাৰ আমাৰ BTR চৰকাৰ আমাৰ অসম চৰকাৰ কি ধৰণে আৰু কিমান তীব্ৰগতিত তেখেতসকলে কাম কৰি আছে আৰু সেই উন্নতিমূলক কামবিলাক চাই চৰকাৰৰ ভাল এটা যিটো মানে এতিয়া পদক্ষেপ চৰকাৰৰ যি বৰ্তমানৰ মানে চিন্তাধাৰা যে সকলো জাতি জনগোষ্ঠীক লৈ আমি আগুৱাই যাব লাগিব এইখিনি কথা বুজি পাই আমি চাই আছোঁ যে সকলো সম্প্ৰদায়ৰ মানুহ আজি আমাৰ এখন দলত যোগদান কৰি আছে আৰু লগতে আজি যিটো ভোমৰা বিলত মিটিং হৈ গ'ল বা মিটিং চলি আছে এতিয়া মেইনলি জইনিং প্ৰগ্ৰাম হৈ আছিল এই অঞ্চলৰ পৰা বহুত যিবিলাক মেইন মেইন BPFৰ নেতাসকল আছিলে গোটেইখিনি নেতাসকলে মেইন মেইন পদবী থকা নেতাসকলে গোটেইখিনি মেম্বাৰ সদস্যসকলে আজি মানে পাব্লিকলি আজি জইন কৰিলে আমাৰ UPPL দলত আৰু লগতে আমাৰ কংগ্ৰেছ দলৰ পৰাও জইন কৰিছে আমাৰ BSU বৰ্ডৰ ষ্টুডেণ্টছ ইউনিয়নৰ পৰাও তেখেতসকলে জইন কৰিছে আৰু এইটোৱে প্ৰমাণ যে সঁচাৰূপে আমাৰ ৰাইজে আজি বিচাৰিছে উন্নতি আমাৰ ৰাইজে যিটো পৰিৱৰ্তন বিচাৰিছে এইটোৱে প্ৰমাণ কৰি দেখুৱাইছে আৰু এই বেলিত এইটোৱে ক'ব খুজিছোঁ যে আমাৰ যি প্ৰাৰ্থী মিত্ৰজোঁটৰ মাননীয় জীৰণ বসুমতাৰী ডাঙৰীয়া যি ট্ৰেক্টৰ চিনৰ পৰা ইয়াৰ পৰা মানে উঠিছে তেখেতে নিশ্চিতভাৱে এইখন সমষ্টিৰ পৰা বহুত ভোটত বিপুল ভোটত জয়যুক্ত কৰিব ইয়াত কোনো মানে ইয়াত কোনো ডাউট নাই বা ইয়াত কোনো অনিশ্চয়তাৰ কথা নাই চাওক আমি যিহেতু নতুন এটা জীৱন যাত্ৰা আৰম্ভ কৰিছোঁ আমি বেলেগক এলিগেশ্যন দিব বিচৰা নাই এতিয়া শান্তি আৰু প্ৰগতিৰ কাৰণে আমি UPPL দলত আকোৱালি লৈছোঁ আৰু UPPL দলে মানে শান্তি আৰু প্ৰগতি উন্নতি কৰিব পাৰিব বুলি আমাৰ এটা বিশ্বাস আছে আৰু সেই বিশ্বাসত আমি UPPL দল জইন কৰিছোঁ দলৰ প্ৰতি আকৃষ্ট হৈছে নেকি নিশ্চয় নিশ্চয়